স্বাগতম দুর্গোৎসবৰ মাজতে ডুমডুমাত এক ঘটনা সংঘটিত হৈছে এক গুলিচালনাৰ ঘটনা সংঘটিত হৈছে শূন্য দূৰত্বৰ পৰা বন্দুক গুলিয়াই পলায়ন কৰিছে অস্ত্ৰধাৰী যুৱকে আহত আৰু আক্ৰমণকাৰী দুয়ো হেনু গৰুৰ সুৰাং ব্যৱহাৰ গৰু বেপাৰৰ ধনৰ ভাগ বতৰাক লৈ সংঘাতৰ সূচনা হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে দুর্গোৎসবৰ প্ৰাক্ষণত ডুমডুমাত গুলিচালনা শূন্য দূৰত্বৰ পৰা বন্দুক গুলিয়াই পলায়ন অস্ত্ৰধাৰী যুৱকৰ আহত আৰু আক্ৰমণকাৰী দুয়ো হেনু গৰুৰ সুৰাং ব্যৱহাৰী গৰু বেপাৰৰ ধনৰ ভাগ বতৰাক লৈ সংঘাতৰ সূচনা হোৱাৰ সন্দেহ দুয়োজনে বন্ধু হয় আৰু একেলগে ঘূৰিছিলে দিনতো একেলগে ফুটবলো চাইছিলে আৰু কিবা তৰ্কাতৰ্কি লাগি ৰমেন মৰাণে তেওঁৰ এটা হস্তনিৰ্মিত ৰিভলভাৰে তেওঁৰ যিজন বন্ধু জিতুল মৰাণক আক্ৰমণ কৰি পেটতে গুলি মাৰে দুৰ্গোৎসৱৰ প্ৰাক্ষণত সকলো ব্যস্ত থকাৰ সময়তে ডুমডুমাৰ বাগজান থানাৰ সমীপৰ জকাইচুক গাঁৱত বৃহস্পতিবাৰে সংঘটিত হ'ল গুলিচালনাৰ ঘটনা সময় সন্ধিয়া 7 বাজিছিল তেনে সময়তে জিতুল মৰাণৰ ঘৰত উপস্থিত হয় একে গাঁৱৰেই ৰমেন মৰাণ নামৰ এজন লোক তাৰ পাছত জিতুল মৰাণক ঘৰৰ পৰা মাতি নি শূন্য দূৰত্বৰ পৰা গুলিয়াই ঘটনাস্থলীৰ পৰা পলায়ন কৰে ৰমেন মৰাণে আহিলে আহি কিনে আটা বুলি ক'লে অকল সিমানখিনিয়ে ক'লে তাৰপাছত এই মানুহজন গ'ল আ আছোঁ বুলি ক'লে বহিলে মই ভিতৰত সোমালোঁ তাৰপৰা সিমান ভিতৰৰ পৰা আহোঁ মানে চুচুৱাই লৈ গ'ল মানুহজনক মোৰ মানুহজনক চুচুৱাই লৈ গ'ল আৰু ধাও কৰিলে তাৰপাছত কেনেকৈ কি হ'ল মই নাজানো আৰু গুচি গ'লে বাইকত উঠিলি পেটত গুলিবিদ্ধ জিতুলক লগে লগে ডুমডুমা অসামৰিক চিকিৎসালয়লৈ লৈ যোৱা হয় যদিও পৰৱৰ্তী সময়ত উন্নত চিকিৎসাৰ বাবে এ এম চি এইচত ভৰ্তি কৰে ইতিমধ্যে ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে এটা হস্তনিৰ্মিত পিষ্টল তিনিজাই সক্ৰিয় গুলি আৰু এটা খালী কাৰ্টিজ পূৰ্বেও বিভিন্ন অসামাজিক কাৰ্যত জড়িত ৰমেন মৰা পলাতক অভিযুক্ত ৰমেন মৰাণক বিচাৰি তদন্ত অভিযান অব্যাহত ৰাখিছে বাগজান আৰক্ষীয়ে দিগপুৰ পৰা ৰীণা কাকতি গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট পূজা উপভোগ কৰক চেলফি উতুলক আপোনাৰ সুন্দৰ চেলফি প্ৰেৰণ কৰক আমালৈ আপোনাৰ পূজাৰ আনন্দ উদ্ভাসিত হ'ব নিউজ 18ৰ পৰ্দাত আমালৈ ফটো প্ৰেৰণ কৰক হোৱাটছএপত আমাৰ হোৱাটছএপ নম্বৰ 9163049229 আৰু আমি যিহেতু চিটি 18ত দেখুৱাই আছোঁ কেনেধৰণে পূজাৰ ব্যস্ততা এতিয়া ষষ্ঠী আজি গতিকে আজিৰ দিনটো কেনেধৰণৰ ব্যস্ততা আৰু বিশেষভাৱে মণ্ডপসমূহৰ যি আকৰ্ষণীয় দৃশ্য সেয়া আমাক আমাৰ সাংবাদিকসকলে দেখুৱাই আছে কাৰণ অতি আকৰ্ষণীয়কৈ গঢ়ি তোলা হৈছে বা অতি আকৰ্ষণীয়কৈ নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপসমূহ চমক লগা প্ৰতিমা বা যেনেধৰণৰ আলোকসজ্জা হওক বা প্ৰতিমাগৰাকীৰ সাজ সজ্জাই হওক বা বিশেষভাৱে অলংকাৰৰ ক্ষেত্ৰতে হওক সকলো মণ্ডপতে কিন্তু ব্যতিক্ৰমী প্ৰতিমা বা পূজা মণ্ডপ দেখিবলৈ পোৱা গৈছে পূজা কমিটিসমূহৰ ব্যস্ততাও পৰিলক্ষিত হৈছে আজি যিহেতু ষষ্ঠী গতিকে আজি দেৱীক বেদীত বহোৱা হ'ব গতিকে সেই অনুপাতে যিখিনি নিয়ম নীতি আছে তাৰ মাজেৰে আজিৰ দিনটো আৰম্ভ কৰা হৈছে বেলবোধনেৰে বেদীত প্ৰতিমা প্ৰতিষ্ঠা কৰা হ'ব ঢাক ঢোল শংখধ্বনি উৰুলিৰে এতিয়া মুখৰিত হৈ পৰিছে চৌপাশ আৰু এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক কলকাতাৰ সাংবাদিক শ্যামা আদিত্যৰ সৈতে শ্যামা আদিত্য হম আপছে জানা চাহেংগে কলকাতা কি পূজা কে বাৰে মে আজ শাস্ত্ৰী হে তো আজ কি জো আজ ক্যা ক্যা হো ৰহা হে ওয়াপে ক্যা ক্যা হোনে ৱালা হে ৱো দিখাইয়ে হমে जी बिल्कुल पापड़ी मैं अभी खड़ी हूँ जहाँ पर वो दक्षिण कोलकाता की जाने माने पूजा में से एक है एक डलिया एवरग्रीन और नाम से ही जाहिर है कि एक डलिया एवरग्रीन है तो एवरग्रीन होती है यहाँ की पूजा मैं आपको पहले एक डलिया की जो मातृ रूप है वो दिखाना चाहूंगी आप प्रतिमा देख पाएंगे तो यहाँ पे आपको एकदम माँ की रूप स्पष्ट से नजर आएंगे अलंकार की बात अभी कर रहे थे आप अलंकार देखेंगे तो आपकी आपकी नजर वहाँ पे जम जाएगी इतनी अच्छी तरह से सजाई गई है और इस ये बनाए हैं सनातन रुद्रपाल ने ये जो पूरी मंडप आप देख रहे हैं ये मंडप बनाई है नागालैंड की एक मंदिर के मंदिर को दिमाग में रखते हुए उस तरह से सजाई गई है फाइबर ग्लास से सजाई गई है और यहाँ पे मैं दिखाऊंगी आपको अभी पंडाल में जो भीड़ नजर में आ रही है बहुत सारे लोग पड़े आपको व्हिसल के साउंड भी सुनाई देगी किस तरह
लोगों को संभालने के लिए व्हिसल बजाई जा रही है। यहाँ पे बहुत बड़े छोटे बहुत लोग आए हैं। कोलकाता की पूजा ऐसे ही होती है, उत्सव की जो मिजाज है वो उभर के आती है। अगर आप सुनना चाहेंगे इन लोगों से तो मैं थोड़ी सी बात करना चाहूंगी इन लोगों के साथ। आप थोड़ा सा सामने आ जाइए, एक्सक्यूज मी। अच्छा, हम थोड़ा उधर जाते हैं, उधर जाके बात करना चाहेंगे जी, जी। कि देखते हैं कि यहाँ पे लोग कितने देर से घूम रहे हैं, कब तक घूम रहे हैं। हम लोग अभी आज तो अभी निकले हैं, अभी निकले हैं। आप कितने देर से घूम रहे हो? अभी। कैसा है ये? आपने देखा कि सबको बहुत अच्छा लग रहा है और कोलकाता का पूजा ऐसे ही हो जी। श्यामा षष्ठी में ही अगर इतनी भीड़ है तो बाकी के दिनों में बहुत सारे लोग आएंगे, बाहर से भी लोग आएंगे शायद जी। जी बिल्कुल, षष्ठी में इतना भीड़ है, आप षष्ठी का देख रहे हो। यहाँ पे तृतीया से ऐसे ही भीड़ चलती जा रही है, ऐसे ही लोग उभर कर आती जा रही है। और आप देख सकते हो कि किसी को ठहरने की टाइम नहीं दिया जा रहा है क्योंकि इतनी सारी भीड़ है, सबको देखना है प्रतिमा, तो इसीलिए बहुत ज्यादा भीड़ है। संभालने के लिए व्हिसल्स बज रहा है। ऐसे ही भीड़ हर एक दिन होता है, दशमी को भी ऐसे ही भीड़ आपको दिखने को मिलेगा। यहाँ पे कभी भी आपको ये भीड़ का जो चेहरा है वो बदलते नहीं नजर आएगी। ऐसे ही लोग आते हैं और जाते हैं क्योंकि कोलकाता का ये कहा जाता है कि बेस्ट उत्सव है और इसीलिए ये जमकर यहाँ पे मनाई जाती है। लोग सुबह से निकलते हैं, रात तक घूमते हैं, तभी भी वो लोग कभी भी उनको टायर्ड अब नहीं दिखेंगे। बहुत ज्यादा यहाँ पे उत्साह है इस पूजा को लेकर। अगर आप फिर से सुनना चाहेंगे इन लोगों के बात तो मैं फिर से बात करनी चाहूंगी इनसे। थोड़ा सा सामने आ जाइए। कब से घूम रहे हैं आप? ज्यादा देर तक नहीं, 3 घंटा। बस 3 घंटा? हाँ, क्योंकि दोपहर में निकले थे तो अभी ये थोड़ा खाली है तो इसीलिए देख लिया। अभी तो भीड़ बढ़ गया है, अभी घर चले जाएंगे। अभी घर चले जाएंगे। हाँ। तुमको कैसा लगा ये पूजा? ठीक ठीक लगा। थैंक यू। यहाँ पे बहुत सारे, आप थोड़ा सा आ जाओ। कितने देर से देख रहे हो पूजा? बहुत देर से, बहुत देर से। कितने सारे देखे हैं? 4-5। और अभी प्लान क्या है आगे का? और भी ज्यादा देखें रात तक। और खाना बाहर में? नहीं, घर में। ओके थैंक यू। आप देख सकते हो पापड़ी के लोग सुबह से निकल के आ रहे हैं और वहाँ से वो लोग देख रहे हैं रात भर। श्यामा रात भर देखेंगे। श्यामा और एक सवाल, सुरक्षा व्यवस्था के बारे में थोड़ा बताइए श्यामा, क्योंकि बहुत सारे भीड़ होते हैं, भीड़ भाड़ हमने आज षष्ठी में ही इतनी देखी है। आपने कहा तृतीया से ऐसे ही भीड़ है, तो सुरक्षा व्यवस्था के बारे में थोड़ा सा बताइए हमें श्यामा। जी सुरक्षा व्यवस्था बहुत ज्यादा इंतजाम की गई है। मैं मंडप के अंदर हूँ, यहाँ से दिखाना थोड़ी सी मुश्किल होगी, लेकिन बाहर जो है वहाँ पे बहुत सारे बैरिकेड्स होते हैं। लोग कैसे आएंगे मंडप के अंदर, कैसे जाएंगे, उसकी अलग से व्यवस्थाएं होती है। और यहाँ पे आप देख सकते हो कि सिविक पुलिस यहाँ पे खड़े हुए है और ये लोग यहाँ पे व्हिसल बजा कर इनको कंट्रोल करा, इस भीड़ को कंट्रोल कर रहे हैं। और कहीं पे कुछ भी ना हो इसलिए ट्रैफिक को भी बहुत अच्छी तरह से सजाए गए है, बहुत अच्छी तरह से कंट्रोल की जा रही है, ताकि लोग जो लोग गाड़ी लेकर आ रहे हैं तो पूरा कोलकाता तो जी, बहुत जी, श्यामा आप हमसे जी श्यामा आप हमारे साथ बने रहिए, हम थोड़ा असम के भी कुछ दिखा लेते हैं। अभी धुबुरी ले जाम अमर जुटिमा चक्रवर्ती আছে সাংবাদিক গটিকে ধুবুরী পৰিবেশ আমাক জুটিমা চক্রবর্তীয়ে দেখুৱাব। জুটিমা আপোনাৰ ওচৰলৈ আহিছো, ধুবুৰীত কেবাখনো পূজা মণ্ডপ আছে, আপুনি কত আছে, কেনেকুৱা ধৰণৰ ভিৰ? নিশ্চয়কৈ পাপৰি, ধুবুৰীত ভিৰ আচলতে এতিয়াও তেনেধৰণে আৰম্ভ হোৱা নাই। কাৰণ এটাই যে ধুবুৰীত আচলতে অষ্টমীৰ দিনৰ পৰা ভিৰটো বেছিকৈ পৰিলক্ষিত হয়। এই মুহূৰ্তত আমি ধুবুৰী ঘোষপাৰা দুৰ্গা পূজা কমিটিত তাত আছোঁ। তেওঁলোকে এইবাৰ এটা ইয়াৰ পূৰ্বে তেওঁলোকে বহু ধৰণৰ মণ্ডপ সজ্জা কৰিছিল, কিন্তু এইবাৰ তেওঁলোকে ঘোষপাৰা দুৰ্গা পূজা কমিটিয়ে এটা বিশেষ কাম কৰিছে। তেওঁলোকৰ যে মণ্ডপ আছে আচলতে মণ্ডপক স্থায়ী মণ্ডপৰ ৰূপ ধাৰণ কৰিছে আৰু ধুনীয়াকৈ সজাই তেওঁলোকে কৰিছে। ঘোষপাৰা এখন পুৰণি দুৰ্গা পূজা, 52 বছৰ ইতিমধ্যে তেওঁলোকে অতিক্ৰম কৰিছে, ধুনীয়াকৈ তেওঁলোকে সজাইছে আৰু মানুহ যথেষ্ট ইয়াত হ'ব, মানুহ আহিব তেওঁলোকে আশা কৰিছে। আৰু তাৰ কাৰণে কিন্তু বৰ্তমানে তেওঁলোকৰ যে অন্তিম মুহূৰ্তত যে মানে প্ৰস্তুতি বুলি এক কথাত ক'ব লাগিব, আচলতে অন্তিম মুহূৰ্তত যে লাইটৰ কাম সেয়া চলি আছে আৰু অলপ পিছতে প্ৰতিমা লৈ আহিব। প্ৰতিমা আনিবলৈ ইতিমধ্যে মানুহ গৈছে, অলপ পিছত প্ৰতিমা আহি মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিব, যথেষ্ট ভিৰ হ'ব। তেতিয়া কি ক'ব, এটা স্থায়ী মন্দিৰ দীৰ্ঘদিনৰ এটা আশা আছিল ৰাইজৰ, আপোনালোকে এইবাৰ কৰি উলিয়াইছে।
কিমান দিন কাম করা হলে সাই মন্দির এটু দু বছরর বেশি হল দু বছরর বেশি হল আদি এতিয়াও পুরা কমপ্লিট হওয়া নাই আর অল অফ বাকি আছে আমি পুরা কমপ্লিট করিম এক আর এক বছর মান লাগবো আমার এইবার বিশেষ কি করিব আপনাদের প্রতিবার কিবা না কিবা বিশেষ করে আমি দেখি আইছো দিনের পর এইবার কি আছে পূজাত বিশেষ অনুষ্ঠান কি থাকিব আমার বিশেষ হবো একটু লাইটিং হবো রাতে লাইটিং সজ্জা একটু আলোক সজ্জা দিনের ভাগত আমি খেলা দিম অঙ্ক মম এনে খেলা পাপৰি মহিলাসকলৰ বাবে খেল ধেমালি ব্যৱস্থা কৰিব সিহঁতে ইতিমধ্যে চিন্তা চৰ্চা চলিছে এটাই কথা আমি ক'ব লাগিব এটা পুৰণি এটা মন্দিৰ সেই মন্দিৰক নতুনকৈ স্থায়ীকৈ নিৰ্মাণ কৰা হৈছে ইয়াৰ কোনো মণ্ডপ সজ্জা নহয় কিন্তু আচলতে কংক্ৰিটৰ মন্দিৰ বনোৱা হৈছে এইবাৰ ঘোষপাৰাত আৰু এইবাৰ প্ৰথম বিগত বছৰ দুবছৰৰ পৰা কাম চলিছিল এইবাৰ নতুনকৈ তেওঁলোকে উদ্বোধন কৰিলে এই মন্দিৰ অলপ পিছতে ইয়াত পূজা আৰম্ভ হ'ব ষষ্ঠীত যি পূজা তাৰ কাৰণে ইতিমধ্যে দেৱী মূৰ্তি আনিবলৈ ওলাই গৈছে কৰ্মকৰ্তাসকল আৰু তেওঁলোকে সাজু হৈ আছে যে যথেষ্ট সংখ্যক মানুহ হ'ব দেৱী মূৰ্তি অহাৰ লগে লগে যথেষ্ট ভিড় হ'ব ইয়াত আৰু তেওঁলোকে সেই ভিৰ নিয়ন্ত্ৰণ কৰিবলৈ ভলান্টিয়াৰ নিয়োগ কৰিছে যেনে কোনো ধৰণৰ কোনো অপ্ৰীতিকৰ ঘটনা সৃষ্টি নহয় বা কোনো ধৰণৰ কোনো হুলস্থুলীয়া পৰিৱেশ নহয় তাৰ কাৰণে কিন্তু যথেষ্ট সচেতন পূজা সমিতিসমূহ জ্যোতিমা চক্ৰৱৰ্তী দৃশ্য আমাক দেখুৱাই যাওক আৰু এয়া জ্যোতিমা চক্ৰৱৰ্তী আমাক ধুবুৰী পৰিৱেশ যিহেতু দেখুৱালে আৰু কংক্ৰিটৰ খুব সুন্দৰভাৱে মন্দিৰটো স্থায়ীভাৱে নিৰ্মাণ কৰা হৈছে সম্পূৰ্ণ হৈছে নিৰ্মাণ কাৰ্য গতিকে আজি পূজাৰ তেওঁলোকে প্ৰস্তুতি ইতিমধ্যে কৰিছে আমি গুৱাহাটীৰ দৃশ্য দেখুৱাম বিষ্ণুপুৰলৈ যাম কালা পাহাৰৰ গুঞ্জন আছে আমাৰ সৈতে গুঞ্জন আপুনি লতাশিলত আছে আমি আপোনাৰ ওচৰলৈ আহিছোঁ গুঞ্জন লতাশিলত এইবাৰ খুব সুন্দৰকৈ সজাই তোলা হৈছে আৰু মণ্ডপৰ এক বিশেষত্ব আছে আকৰ্ষণীয় হৈ পৰিছে আমি চাম আপোনাৰ জৰিয়তে নিশ্চয়কৈ পাপৰি আৰু সেয়াই আমাৰ দায়িত্ব আৰু সেই দায়িত্ব সাৰগত কৰিয়ে নিউজ 18 অসম নৰ্থ ইষ্টে কেৱল অসমতে নহয় সমগ্ৰ ভাৰততে যেনেধৰণে এই পূজা অনুষ্ঠিত কৰা হৈছে সেই দৃশ্যৰাজি পোনপটীয়াকৈ আমাৰ দৰ্শকসকলক দেখুৱাই যাম আৰু এয়া হৈছে লতাশিলৰ দৃশ্য লতাশিল এইবাৰ 40তম গুৱাহাটী সাৰ্বজনীন দুৰ্গা পূজা সমিতি লতাশিলে এইবাৰ ৰাজস্থানী মহেল হিচাপত তেওঁলোকে পূজাৰ পেণ্ডেল তেওঁলোকে নিৰ্মাণ কৰিছে আৰু এয়া চাওক সন্ধিয়াৰ লগে লগে আলোকসজ্জা ৰে সজ্জিত এই ৰংসমূহ যিসমূহ ইয়াত দিয়া হৈছে এই ৰংসমূহ ফুটি উঠিছে আৰু যিমানেই নিশা নামি আহিব সিমানেই ইয়াৰ সৌন্দৰ্য বৃদ্ধি হ'ব বুলি আয়োজকসকলে আমাক জানিবলৈ দিছে আৰু কিছু সময় পিছতে পূজা আৰম্ভ হ'ব সেই দৃশ্যৰাজিসমূহ সবিশেষ দৃশ্যৰাজি আমাৰ দৰ্শকসকলক আমি দেখুৱাই যাম আৰু দৰ্শকসকলে যিহেতু ৰাতিপুৱাৰ ভাগৰে পৰা নিউজ 18 অসম নৰ্থ ইষ্ট চাই আছে আৰু আমি তেওঁলোকক অহৰহ দেখুৱাই আছোঁ যে ষষ্ঠীৰ পুৱা 9:14 ষষ্ঠাদি কল্পা আৰম্ভ হৈছে আৰু ষষ্ঠাদি কল্পা আৰম্ভ হোৱাৰ পিছতে নৱপত্ৰিকা প্ৰৱেশ ঘটিছে দেৱীৰ আৰু সন্ধিয়াৰ লগে লগে সন্ধিয়া নামি অহাৰ লগে লগে বেলবৰণ কৰা হ'ব বেলবোধন কৰা হ'ব বেলবৰণৰ পিছত দেৱী প্ৰতিষ্ঠা কৰা হ'ব আৰু দেৱীক প্ৰতিষ্ঠা কৰাৰ পিছতে পূজাথলীসমূহত দুৰ্গা পূজা আৰম্ভ হ'ব এই দৃশ্য মই দেখুৱাইছোঁ লতাশিলৰ পৰা মই ভিতৰৰ ভাগৰ দৃশ্য দেখুৱাম কেমেৰা পাৰ্চন প্ৰভাস আছে মোৰ হতে আৰু এজন দুজনকৈ লোক ইয়াত সমাগম হ'বলৈ ধৰিছে আৰু আমি ইয়াত উপস্থিত থকাৰ এটা বিশেষ কাৰণ আছে দৰ্শকসকলে কিছু সময় পিছতে গম পাব ইয়াত এগৰাকী বিশেষ ব্যক্তি আহিব বিশেষ ব্যক্তি আহিব সেইগৰাকীৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰ যোগে আমাৰ দৰ্শকসকলক আমি সবিশেষ ইয়াৰ দৃশ্যৰাজি আমি দেখুৱাই যাম কিন্তু এই মুহূৰ্তত দেখুৱাইছোঁ চাওক কেনেধৰণে সুসজ্জিত কৰি তোলা হৈছে লতাশিলৰ এই পূজা মণ্ডপটি আৰু আয়োজকসকল আছে তেওঁলোকৰ সৈতে আমি কথা পাতিম তেওঁলোকৰ আৰু কি কি অনুষ্ঠান আছে কি কি ইয়াতে দৰ্শকসকলে উপভোগ কৰিবলৈ পাব এইবাৰ আপোনালোকৰ পূজা পেণ্ডেলটোত কিমান খৰচ হৈছে আৰু কি কি অনুষ্ঠান আপোনালোকৰ আছে পূজা পেণ্ডেলৰ খৰচ প্ৰায় 8-9 লাখমান হ'ব বাকী আধ্যাত্মিক পূজাটো কৰা হ'ব এইবাৰ এটা আমাৰ ৰাজস্থানৰ ৰজাৰ এটা মহল বনোৱা হৈছে আৰ্হিত সেইটোৱে বাকী আৰু যিখিনি আমাৰ নিয়মীয়া কাৰ্যসূচী নেগেৰা নাম পুতলা নাচ বাচ্চাৰ কাৰণে তেনেকুৱা ধৰণৰ থাকিব পুতলা নাচৰ ব্যৱস্থা কৰা হৈছে নেগেৰা নামৰ ব্যৱস্থা কৰা হৈছে আৰু কণ কণ ল'ৰা ছোৱালীও যাতে খেলিব পাৰে তাৰ বাবে ইয়াত বিশেষ ব্যৱস্থা কৰা হৈছে এইসমূহ দৃশ্যৰাজি বা ইয়াত আহিলে দৰ্শকসকলে উপভোগ কৰিবলৈ পাৰিব সেইফালে যাম আমি প্ৰভাস কিছু সময় পিছত কিন্তু আমি ভিতৰ ভাগলৈকে আমাৰ দৰ্শকসকলক লৈ যাব বিচাৰিছোঁ মূৰ্তি গুৱাহাটী মহানগৰীকে ধৰি য'ত য'ত দুৰ্গা পূজা অনুষ্ঠিত হয় তেওঁলোকে বিশেষকৈ গুৰুত্ব দিয়ে মূৰ্তিৰ ওপৰত সুন্দৰকৈ মূৰ্তি নিৰ্মাণ কৰা হয় মৃৎশিল্পী হতুৱাই এওঁলোকেনো কেনেধৰণে এইবাৰ মূৰ্তি নিৰ্মাণ কৰিছে সেই দৃশ্য মই দেখুৱাম আৰু এয়া চাওক সকলোৱে চেল্ফি উঠিছে মা দুৰ্গাৰ লগত আৰু সকলো আহি ইয়াত উপস্থিত হৈছে কোনে কোনে ক'ত ক'ত পূজা চাব সেই সম্পৰ্কেও সকলোৰে পৰা আমি জানিবলৈ চেষ্টা কৰিম ইয়াত উপস্থিত
বহুজন আছে। প্রথমে আপনার দুর্গা পূজার শুভেচ্ছা জ্ঞাপন করছো, পূজার কি প্ল্যান? রাজস্থানী রাজমহল হিসাবত বনাইছে, কেনে পাইছে? ধুনিয়া লাগিছে, প্রত্যেক বছরে ধুনিয়ায় হয়, ভাল লাগিছে। ধন্যবাদ জানাইছো। আর আপনি? ভাল লাগিছে আহি পেলে লগরখিনিক লগ পাও, দুর্গা পূজালৈ গোটেই বছর আমি রই থাকো, দুর্গা পূজা আহক আহক। সৌতে বেশি ভাল লাগিছিল, এটা ডাঙর হওয়ার কারণে আমি কি কোম, দুর্গা পূজাটো লড়া ছোৱালীৰ পূজা হয়, আহি পেলে ভাল লাগে লগরখিনিক লগ পোৱা যায়, সদায় একটা বিজি একটা শেডিউল থাকে, তারপর আমি ফ্রি হও, হয়ে পেলে আহিছো, ভাল লাগে। লতা দুর্গা পূজা আহিলে কিন্তু মূল ব্যক্তিগতভাবে এনেকুৱা কথা কিছুমান মনত পড়ে, যি সময় দুর্গা পূজার সময় আমি সরু থাকা অবস্থাত করেছিল, তেনে কিবা স্মৃতি যদি আপনার মনলে আহিছে শেয়ার করিব। সরুতে মানে দুর্গা পূজা গুয়াহাটিত বহুত কম চাইছো, মানে নলবাৰীত বহুত গৈছিল আগতে, নলবাৰীতে মই পূজা চাও, এখনে পূজা হয় ডাঙরকে, কি ভাল লাগে, সিঙরা খাও, ঘুগনি খাও, ঘুগনির লগত বইল কণি খাও, খুব খাইছিল সরুতে। এতিয়া গুয়াহাটিত পূজা বলে কলে জামত বেশি ফসি থকা যায়, তো জামর কারণে উলাবলে অল্প কমকে মন যায়, যদিও আমি উলাও, আমি খাব নোৱাৰিব। ধন্যবাদ জানাইছো এখানে সময় দিয়ার বাবে, আর আন আন যখন আছে তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা করি। আপনি কোর পৰা আহিছে? যদি মূর্তি মই দেখাব পাৰো, চাওক এয়া লতাশিলৰ এনে ধরনের মূর্তি এইবাৰ ইয়াত নির্মাণ করে প্রতিষ্ঠা করা হয়েছে, কিন্তু ষষ্ঠীর বেদীত কিছু সময় পিছতে আনুষ্ঠানিকতা ইয়াত সম্পন্ন করা হব। আর আমার দর্শক ইতিমধ্যে জানে যে খুড়াত আগমন ঘটিছে দেবী দুর্গার, আর খুড়াত আগমনের অর্থ ইতিমধ্যে কেবাবারও আমার টেলিভিশনত কোৱা হয়েছে যে ছত্রভঙ্গে স্তুরঙ্গম, তার মানে হয়েছে যে যুদ্ধ বিগ্রহ মহামারী অসুখ অশান্তি আদি খুড়াত আগমনে তাকে সূচায়, আর দেবী দুর্গাও কিন্তু ঘুরাতে গমন করিব, তার অর্থও কিন্তু সেই একেখিনিকে, গতি তার মাজতে সকলে প্রার্থনা করেছে যে সমাজের যাতে মঙ্গল হয়, তার মঙ্গল কামনা করে সকলে এনে ধরনের এটা ব্যস্ত হয়ে পড়া দেখবলে পাওয়া গেছে। পাপড়ি হ্যাঁ গুঞ্জন, আপনার ধন্যবাদ জানাইছো, আর ধন্যবাদ জানাইছো শ্যামাক, ধন্যবাদ জানাইছো জ্যোতিমা চক্রবর্তী, আমাকে দেখাই গেল বিভিন্ন মন্তব্যের বা পোনপটিয়া সম্প্রচার। ষষ্ঠীর আগদিনা যোরহাটত পাঁচখন বাইক সহ আরক্ষী গ্রেপ্তার করলে তিনি দুধর্ষ বাইক চোরক। আপনার পালসার বাইক আছে নাকি? যদি আছে সাবধান, পালসারের উপর চোরের হেন চকু। পূজার বতরত পালসার বাইকর গরাকী সকল সাবধান, পূজার ব্যস্ততার সুবর্ণ সুযোগ লোক পারে স্মার্ট চোরে, কিয়নো আপনার মরমর বাইকখনের উপর চোরের এটা তীক্ষ্ণ দৃষ্টি। ষষ্ঠীর আগদিনায় যোরহাটত পাঁচখন মটর সাইকেল সহ আরক্ষীর জালত পড়িল তিনি কভাইট চোর। সন্ধ্যা 8:30 বজাত দুখন মোটরসাইকেল ইতিমধ্যে চুরি করে নেক্সট আকো যেতিয়া মানে অন্য এখন মোটরসাইকেল নিবলে আহোতে তেওঁলোকক আমি ধরা পেলাও, আর পাবলিকর সহযোগত আর আমার যেটো আমার টিম আছিলে টাউন ব্রাঞ্চর গোটেই টিমের সহযোগত আমি তেওঁলোকক যোরহাট গড়কাপ্তানি বিভাগের অভিযন্তার কার্যালয়ের সম্মুখের এখন বাইক চুরির চেষ্টা চলাইছিল চারিজনীয় চোরের এটা দলে। পিছে কপাল বেয়া আছিল চোরক, বাইক লৈ পলাবলে চেষ্টা করার সময়তেই আরক্ষীয়ে হাতলতে আটক করে জুন্তিয়ালি, মহেন্দ্র গগৈ আর ভাস্কর বড়ুয়া নামের তিনটা চোরক। অবশ্যই ঘটনাস্থলীর কৌশলে পলাই যাবলে সক্ষম হয় এটা চোর। দীর্ঘদিন ধরে চোরের দলটে শহরখন বাইক চুরিরে সন্ত্রাসর সৃষ্টি করে আসছে। এজনক ধরার পিছত বাকি যিকজন আসলে দুটা গ্রুপ হয়ে আসছিল চারিজন লোক। ইফালে ধৃত চোরকেটার স্বীকারোক্তির ভিত্তিত মহেন্দ্র গগৈ নামের চোরটির ঘরের তিনিখন পালসার বাইক, এখন হিরো মেস্ট্রো স্কুটি আর এখন সুজুকি বাইক উদ্ধার করে আরক্ষীয়ে। ডিমাপুরের খামতা নামের এজন ব্যবসায়িক চালান দিয়ার কথা আছিল চুরির বাইক সমূহ। তেওঁলোকে চুরি বাইক সমূহ চুর করে হাবুঙিয়া রড়িয়া হাবুঙিয়া জায়গা গাঁত লুকাই রাখিছিল, আর তেওঁলোকৰ দ্বারা আমি গম পালো যে তাতে চুরি বাইকখিনি আছে, গতি আমি তারপর উদ্ধার করছো। চুরের দলটির সঙ্গে একটা বৃহৎ বাইক চুরি চক্র জড়িত থাকার সন্দেহত সদর থানাত চোরকেটাক মারাথন জেরা অব্যাহত রাখিছে আরক্ষীয়ে। যোরহাটের পর ক্যামেরা পার্সন পূর্ণ বিকাশের সহযোগত দিগন্ত হাজরিকার রিপোর্ট, নিউজ18 নর্থ ইস্ট।
এই মুহূর্তৰ ব্ৰেকিং নিউজ মহানগৰী উলুবাৰী লাচিত নগৰত হুৱা ধুৱা হঠাৎ জ্বলি উঠিল পথৰ কাষত থকা এটা ট্ৰান্সফৰ্মাৰ ৰঘুনাথ চৌধুৰী পথত সংঘটিত হৈছে এই ঘটনা শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সন্দেহ প্ৰকাশ কৰা হৈছে মহানগৰী উলুবাৰী লাচিত নগৰত হুৱা ধুৱা হঠাৎ জ্বলি উঠিল পথৰ কাষত থকা এটা ট্ৰান্সফৰ্মাৰ দৃশ্য আমি দেখুৱাইছো এই মুহূৰ্তত ৰঘুনাথ চৌধুৰী পথত এই ঘটনাটো সংঘটিত হৈছে শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সন্দেহ প্ৰকাশ কৰিছে কিন্তু সেই সময়ছোৱাতে হৈছে লাগে ৰাইজৰ মাজতে আতংকময় পৰিস্থিতিৰ সৃষ্টি হয় ৰঘুনাথ চৌধুৰী পথত এই ঘটনাটো সংঘটিত হৈছে আৰু দিন দুপৰতে এই ঘটনা সংঘটিত হৈছে শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সংঘটিত হোৱা বুলি জানিব পৰা গৈছে বা ৰাইজে ইতিমধ্যে সন্দেহ প্ৰকাশ কৰিছে অগ্নি নিৰ্বাপক বাহিনীকো খবৰ দিয়া হৈছে আৰক্ষীৰ লোকো তাত আহি উপস্থিত হৈছে এটা ট্ৰান্সফৰ্মাৰ এইদৰে জ্বলি উঠা দেখিবলৈ পোৱা গৈছে ৰাইজে প্ৰত্যক্ষ কৰে আৰু আৰক্ষীক খবৰ দিয়ে আৰু পুনৰ আহিছোঁ পূজাৰ খবৰৰ মাজলৈ আমি যিহেতু দেখুৱাই গৈছোঁ বিভিন্ন প্ৰান্তৰ পৰা কেৱল ৰাজ্যৰ পূজাসমূহৰ মণ্ডপৰ পৰাই নহয় আমি কলকাতাৰ পূজা মণ্ডপৰ পৰাও দেখুৱাইছোঁ পোনপটীয়া সম্প্ৰচাৰ আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে বিভিন্ন আলোকসজ্জা অতিকৈ আকৰ্ষণীয় এক পৰিৱেশে বিৰাজ কৰিছে বিভিন্ন প্ৰান্তত বলেনৰ ওচৰলৈ গৈছোঁ বলেনে আমাক দেখুৱাব পূজাৰ পৰিৱেশ বলেন নিশ্চয়কৈ দশপূজা মা দুৰ্গাৰ আজি মহাষষ্ঠী আৰু মহাষষ্ঠীৰ দিনতে ইতিমধ্যে পূজা সম্পন্ন আৰম্ভ হৈছে আৰু তাৰপিছতে দেখিব পোৱা গৈছে বিশেষকৈ গুৱাহাটী মহানগৰীৰ পূজাসমূহত আমি দেখিবলৈ পাইছোঁ এই মুহূৰ্তত প্ৰায় ভক্তৰ আগমন ঘটা দেখিবলৈ পোৱা গৈছে কিয়নো ব্যতিক্ৰম অইন পূজাসমূহৰ তুলনাত গুৱাহাটী মহানগৰৰ পূজা আমি দেখিবলৈ পাইছোঁ যে মহানগৰীৰ পূজাসমূহত ষষ্ঠীৰ দিনাখনৰ পৰাই ভক্তৰ আগমন ঘটে আৰু দেখিব পোৱা গৈছে যে যিসমূহ পূজা মণ্ডপ সেই পূজা মণ্ডপসমূহত বিশেষকৈ আটকধ্বনি আৰু চমকপ্ৰদ যিসমূহ পূজা তাৰ ভিতৰত এই মুহূৰ্তত উপস্থিত থকা এইখন পূজা আমি দেখিবলৈ চেষ্টা কৰিছোঁ যে এইখন হৈছে পিংক চিটি ৰাজস্থানৰ জয়পুৰৰ হাৱা মহলৰ আৰ্হিত নিৰ্মাণ কৰা কালাপাহাৰৰ এইখন পূজা মণ্ডপ আৰু এই পূজা মণ্ডপসমূহ আকৰ্ষণীয় আৰু সুন্দৰকৈ সজাই পৰাই তোলা হৈছে সুন্দৰ এক তেখেতসকলে চেষ্টা কৰিছে আৰু দেখিব পৰা গৈছে এই মুহূৰ্ততে ভিতৰ ভাগলৈ অহা প্ৰৱেশ কৰিছোঁ আৰু আমি এইদৰে এইদৰে দেখিব পাইছোঁ যে এই মুহূৰ্তত যিসকল ভক্ত বা যিসকল পূজা চাবলৈ অহা লোক এই মুহূৰ্তত সমাগত হৈছে মা দুৰ্গাৰ প্ৰতিমা সন্মুখত ভক্তসকলৰ বিশেষকৈ আগমন হোৱা দেখিবলৈ পোৱা গৈছে আৰু তেখেতসকলে আজিৰে পৰা মহাষষ্ঠীৰ দিনাখনৰে পৰা এইদৰে এতিয়া মণ্ডপে মণ্ডপে ভক্ত আগমন কৰিছে বাইদেউ অকণমান কথাবলৈ চেষ্টা কৰিম আপোনাৰ ঘৰ ইয়াত পূজাৰ ষষ্ঠীৰ দিনাখনৰ পৰাই পূজাৰ কেনেকুৱা পূজা বতৰ বুলি ক'লে সঁচাকৈ মুখত হাঁহি আৰু মহিলাসকলৰ বেছি আৰু বাচ্চাবিলাকৰ বেছি আৰু মা দুৰ্গা নতুন বস্ত্ৰ দিয়া হয় নিজেও এখন নতুন বস্ত্ৰ লোৱা হয় বুলি কোৱা হয় একদম সঁচা এইটো নহ'লে মনটো বেয়া হৈ যায় পূজাটোৱে বেয়া হৈ যায় এনেকৈ লাগে চবে ভালে আছোঁ যেতিয়া এখন কাপোৰ নতুন পিন্ধিব মন যায় আৰু কোৱা হয় যে মহিষ মন্দিনী মা দুৰ্গাৰ এই আগমনে ধৰাৰ বুকুলৈ হোৱা আগমনে কোৱা হয় যে আচলতে যি অপয়া শক্তি সেইসমূহক দূৰ কৰি বিনাশ কৰি সুমংগল সকলোৰে কঢ়িয়াই অনাৰ উদ্দেশ্যে এইদৰে পূজাৰ ষষ্ঠীৰ দিনাখনৰ পৰা ভক্তসকলৰ আগমন ঘটে অকণমান আমি কথালৈ চেষ্টা কৰিম মহানগৰীৰ প্ৰতিখন পূজাৰ চমকপ্ৰদ দিয়াৰ চেষ্টা কৰে আৰু এইখন পূজা মণ্ডপত আমি দেখি পাইছোঁ ধুনীয়া এক প্ৰায় 60 ফুট উচ্চতাৰ এক বিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে আপোনালোকে সুন্দৰ হয় এইবাৰ আমি 46 বছৰত ভৰি দিছোঁ আৰু যোৱাবাৰৰ নিচিনা যোৱাবাৰ আমি মিশৰৰ সভ্যতাক ইজিপচিয়ান পিৰামিড বনাইছিলোঁ আৰু এইবাৰ আমি ৰাজস্থানৰ যি ঐতিহাসিক হাৱা মহল আমি বনাবলৈ চেষ্টা কৰিছোঁ গোটেই হাৱা মহলৰ যিখিনি থিম আছে ভিতৰত যিখিনি কাৰিকৰী আছে গোটেইখিনি আমি ইয়াত দেখাবলৈ চেষ্টা কৰিছোঁ আৰু আশাবাদী যে গুৱাহাটীবাসী ৰাইজে আমাৰ পূজাস্থলীলৈ আহি পূজা চাই আনন্দিত হ'ব আৰু আমাক উৎসাহ যোগাব যিহেতুকে আজি মহাষষ্ঠী আৰু মহাষষ্ঠীৰ দিনাখনৰ পৰাই এইদৰে এতিয়া ভক্তসকলৰ আগমন ঘটিছে ভক্তসকলে মা দুৰ্গাক ওচৰৰ পৰা চোৱাৰ কাৰণে কিয়নো ইতিমধ্যেও আমি দেখিবলৈ পাইছোঁ যে সাধাৰণ কাৰিকৰী সৰু দিশ আছে সেইসমূহ চোৱা চিতা কৰি থকা হৈছে বাইদেউ অকণমান আমি কথা পাতিলে এই মুহূৰ্তত অকণমান চেষ্টা কৰিম আপোনাৰ ওচৰলৈ অকণমান কেমেৰাটো সেইপিনে চেষ্টা কৰিম ঘৰ ইয়াতে নে ইয়াতে পূজা প্ৰথম দিনাখনতে আপোনালোকে প্ৰদৰ্শন হৈছে কেনেকুৱা লাগিছে বলেন আপোনাক ধন্যবাদ জনাইছো পৰৱৰ্তী বাতৰিত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম আৰু পৰিৱেশ আপুনি আমাক দেখুৱাই যাব বিটিচিৰ পৰিষদীয় নিৰ্বাচনৰ পূৰ্বে এন ডি এ পিৰ আটাইকেইটা গোটক লৈ কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ মাজত চুক্তি স্বাক্ষৰ কৰা ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে হাগ্ৰামা মহিলাৰীয়ে বিটিচিৰ মুৰববী হাগ্ৰামা মহিলাৰীয়ে কৰা এই ব্লু প্ৰিণ্টৰ বিষয়ে নিউজ 18ক জনালে বি পি এফৰ জ্যেষ্ঠ নেত্ৰী তথা মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই এই প্ৰতিবেদন আগবঢ়াই চিটি 18ৰ পৰা বিদায় লৈছো নমস্কাৰ
বিটিসি নির্বাচনক লৈ হাগ্রামার নতুন ব্লু প্রিন্ট। বৃহস্পতিবারে কোকরাঝারের সাংসদ নবকুমার হরণিয়ায় সদরি করেছিল এই তথ্য। কমসে কম ছয় মাহ এক্সটেন্ড করব বিচাৰিছে। সেইটো আসলে এন ডি বি প্রগতিশীল ধীরেন বৰৰ লগত হওয়া আলোচনা আর হব যাওয়া মানে চুক্তির দহাই দি। বিটিসির পরিষদীয় নির্বাচনের পূর্বে এন ডি এ বি পির পর বহিষ্কৃত হয়ে নতুন গোট সৃষ্টি করা এইজন ধীরেন বৰৰ গোটেরে কেন্দ্র আর রাজ্য সরকারের চুক্তির ব্লু প্রিন্ট প্রস্তুত করেছে বিটিসির মুরব্বী হাগ্রামা মহিলারিয়ে। এই সন্দর্ভত বিপিএফর জ্যেষ্ঠ নেত্রী তথা রাজ্যের সমাজ কল্যাণ মন্ত্রী প্রমীলা রাণী ব্রহ্মই নিউজ এইটিনের সম্মুখত স্বীকার করলে হাগ্রামার ব্লু প্রিন্টর কথা। বিদেশি ইলেকশনকে পেলে শান্তি কা বাতাবরণ হওয়া চাহিয়ে, নির্বাচনের পূর্বে বিদেশিত শান্তির পরিবেশ হোক মন্ত্রী প্রমীলা এই কথা জানায় লগতে কলে তো ফিসপেক হওয়া চাহিয়ে, ইসকে বাদ ইলেকশন হনে সে আচ্ছা সব কে লিয়া আচ্ছা মঙ্গলদায়ক হয়। এতিয়া শুনক কি কব বিচাৰিছে বিটিসিত বিগত পোন্ধৰটা বছৰে শাসন কৰা হাগ্রামা মহিলাৰিয়ে। হাগ্রামা মহিলাৰ ডাঙৰিয়ে সরকারৰ লগত আলোচনা কৰিব পাৰে, এইটো মানে একো ডাঙৰ কথা নহয়, আলোচনা কৰাৰ সম্ভাৱনাটো আছে আৰু তেওঁ ভাবিছে যে আমাৰ বিটিসি অঞ্চলত কোনো ধৰণৰ অস্ত্ৰধাৰী সংগঠন থাকিব নালাগে, তেওঁলোকৰ সমস্যাবিলাক সমাধান কৰি দিব লাগে, গতিকে এই ক্ষেত্ৰত তেওঁ নেতৃত্ব দিছে। মুঠতে বিটিসি চুক্তির দরে এইবার এন ডি এফ বিক লৈ চুক্তি করাই হাগ্রামায় আসন্ন বিটিসি নির্বাচনের বৈতরণী পার হওয়ার পাং পাতিছে, কিয়নো বিগত লোকসভার নির্বাচনত এন ডি এফ বির বিরোধিতার বাবেই হেনো বিপিএফে পরাজয়ের মুখ দেখিবলগিয়া হয়েছিল। এই কথা অকপতে স্বীকার করিলে নিউজ এইটিনের সম্মুখত লোকসভার কোকরাঝার সমষ্টিত প্রতিদ্বন্দ্বিতা করে পরাজিত হওয়া প্রমীলা রাণী ব্রহ্মই। আমি এমপি ইলেকশনত আমি দেখা পাইছোঁ এন ডি বি বিলাকে আমাক অপোজ কৰিছিলে, এইটো দেখা পাইছোঁ আমি, সেইকাৰণেইতো আমি মানে যিমানখিনি ভোট আমি আশা কৰিছিলোঁ সেইখিনি ভোট আমি নাপালোঁ, সেই কথাটো সেই অভিজ্ঞতাটো আমাৰ আছে, এই গতিকে তেওঁলোকক আমি এৰাই চলি থাকিলে নহ'ব। নির্বাচন পিছুয়াই হলেও এন ডি এফ বির আটাইকেইটা গোটক লৈ চুক্তি কৰাবলৈ পাং পতা হাগ্রামার পাঙত অবশ্যে কেন্দ্রীয় সরকারে কিমানখিনি সঁহাৰি জনায় সেয়া লক্ষণীয় হ'ব। কেমেরা পার্সন সঞ্জয় বৰাৰ সহযোগত বিজু কুমার ডেকার রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।